নীট আৰু নেটৰ বিখংগতিৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ। সমৰ্থ পৰ্টেলৰ বিখংগতিৰ বিৰুদ্ধেও প্ৰতিবাদ। নীট আৰু নেট কেলেংকাৰীত জড়িত শাস্তিৰ দাবী। শিৱসাগৰত প্ৰতিবাদকাৰীক আটক আৰক্ষীৰ। নীট আৰু নেটৰ ব্যাপক বিখংগতিৰ বিৰুদ্ধে শনিবাৰে প্ৰতিবাদত মুখৰ হ'ল ৰাজ্য। সমান্তৰালভাৱে সমৰ্থ পৰ্টেলৰ জৰিয়তে মহাবিদ্যালয়ৰ নামভৰ্তিত হোৱা ব্যাপক বিখংগতিৰ বিৰুদ্ধেও প্ৰতিবাদত উত্তাল হ'ল ৰাজ্য। সদৌখম ছাত্ৰ সন্থাৰ আহ্বানত ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিখন জিলা সমিতিয়ে। জিলা সদনত প্ৰতিবাদ কৰি প্ৰতিবাদকাৰীসকলে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ প্ৰতিকৃতি দাহ কৰে। শিৱসাগৰত আৰক্ষীৰ সৈতে প্ৰতিবাদকাৰীৰ হতাহতিও হয়। গুৱাহাটী মহানগৰীতো আছুৱে সাব্যস্ত কৰে প্ৰতিবাদ। উজান বজাৰৰ স্বগীত ভৱনৰ সন্মুখত প্ৰতিবাদত অংশ লয় আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। আছুৰ মুখ্য উপদেষ্টাগৰাকীৰ দাবী, নীট আৰু নেটৰ কেলেংকাৰীত জড়িতক দৃষ্টান্তমূলক শাস্তি দিব লাগে। কেন্দ্ৰীয় চৰকাৰে এতিয়া নীটৰ পৰীক্ষা, নেটৰ পৰীক্ষা, এই দুয়োটা পৰীক্ষা নিখুঁতভাৱে পতাত ব্যৰ্থ হৈছে। কেলেংকাৰী হৈছে, বিসংগতি হৈছে, বেমেজালি হৈছে। আৰু নীটৰ পৰীক্ষা লেখীয়া পৰীক্ষা এটা যদি নিখুঁতভাৱে পাতিব নোৱাৰে তে কোনটো পৰীক্ষা ভালকৈ পাতিব? আৰু নেটৰ পৰীক্ষাটো আগদিনা পৰীক্ষা পাতি পিছদিনাখন পৰীক্ষাটো নাকচ কৰি দিয়া হৈছে। মানে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা হৈছে। আৰু সেইবাবে নীট নেট এই দেশজুৰি যিটো পৰীক্ষাৰ কেলেংকাৰী হৈছে, এই কেলেংকাৰী যিসকল জড়িত তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে। আৰু এনেধৰণে শাস্তি প্ৰদান কৰিব লাগে যাতে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতক লৈ কোনো হেতালি খেলিবলৈ যাতে সাহ কৰিব নোৱাৰে। এইটো ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলা হৈছে। আৰু কেন্দ্ৰীয় চৰকাৰ নিমাত কোনো ধৰণৰ প্ৰতিক্ৰিয়া নাই, পদক্ষেপ নাই। আকৌ একে সময়তে এতিয়া অসমত সমৰ্থ যিটো পৰ্টেলৰ জৰিয়তে নামভৰ্তি কৰিবলৈ ব্যৱস্থা কৰা হৈছে, গোটেই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ আকৌ হেতালি খেলা হৈছে। ছাত্ৰ ছাত্ৰী, তেওঁলোকৰ পিতৃ মাতৃ, অভিভাৱক, অভিভাৱিকা উদ্বিগ্ন হৈ ৰৈ থাকে যে কোনখন মহাবিদ্যালয়ত মই নামভৰ্তি কৰিম, কিন্তু সময়মতে সেই তালিকাখনো নিখুঁতভাৱে প্ৰকাশ কৰিব নোৱাৰে, সাংঘাতিক বেমেজালি। আনহাতে আছুৰ সমান্তৰালকৈ কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়েও একেই প্ৰসংগত প্ৰতিবাদ সাব্যস্ত কৰে। শিৱসাগৰৰ দৌলমুখ চাৰিআলিত দুয়োটা সংগঠনৰ নেতা কৰ্মীয়ে হাতে হাতে প্লেকাৰ্ড, বেনাৰ লৈ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী হাই হাই, পৰীক্ষাৰ নামত ল'ৰা ধেমালি বন্ধ কৰক আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰে। ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলা বন্ধ নকৰিলে জংগী আন্দোলন কৰাৰো হুংকাৰ দিয়ে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে। তদুপৰি কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানৰো পদত্যাগ দাবী সংগঠন দুটাৰ। প্ৰতিবাদত অংশ লৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাৰ অভিযোগ, নৰেন্দ্ৰ মোদী আৰু ধৰ্মেন্দ্ৰ প্ৰধানে নীট আৰু নেটৰ প্ৰশ্নকাকত ফাদিল কৰিছে। আমি কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু যুৱ বাহিনীয়ে আজি দৌলমুখ চাৰিআলি প্ৰতিবাদ আৱস্থ কৰিছোঁ। আমি ছাত্ৰ ছাত্ৰীসকল আজি ৰাজপথলৈ ওলাইও আহিছে। তাৰ কাৰণটো হ'ল যে নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ আৰম্ভণিতে ছাত্ৰ ছাত্ৰীসকলক লৈ পেলাই হেতালি খেলিছে। যিহেতু নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে যি পৰীক্ষা পাতিছিল, নীট আৰু নেটৰ যি পৰীক্ষা পাতিছিল, এই পৰীক্ষাৰ প্ৰশ্নকাকত তেওঁলোকে আগতীয়াকৈ ফাদিল কৰি তেওঁলোকে পৰীক্ষা পাতিছে। আচলতে তেওঁলোকে এই প্ৰশ্নকাকত বিক্ৰী কৰিছে এই নৰেন্দ্ৰ মোদী আৰু ধৰ্মেন্দ্ৰ প্ৰধান নামৰ কেন্দ্ৰীয় শিক্ষামন্ত্ৰী লগ লাগি পেলাই তেওঁলোকে ডাঙৰ ডাঙৰ পইচা লৈ পেলাই এই প্ৰশ্নকাকত ফাদিল কৰিছে, ছাত্ৰ ছাত্ৰীসকলক লৈ হেতালি খেলিছে। আমি এইবাবে আজি দাবী জনাইছোঁ যে গোটেই কথাটো হ'ল যে নীট আৰু নেট পৰীক্ষাৰ কেলেংকাৰী তদন্ত হ'ব লাগে, ইয়াৰ লগত জড়িত প্ৰতিজন বিষয়াক জেল হাজতলৈ প্ৰেৰণ কৰিব লাগে, আৰু কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে পদত্যাগ কৰিব লাগে, আৰু নীট আৰু নেট পৰীক্ষা পুনৰ তেওঁলোকে নতুনকৈ পাতি শিক্ষা ছাত্ৰ ছাত্ৰীসকলৰ তেওঁলোকে ভৱিষ্যতৰ দিশত চিন্তা কৰি পৰীক্ষা পাতিব লাগে, আৰু ছাত্ৰ ছাত্ৰীসকলক লৈ হেতালি খেলিবলৈ বন্ধ কৰিব লাগে। অন্যথা কিন্তু অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ ছাত্ৰ ছাত্ৰী ঐক্যবদ্ধ হৈ নৰেন্দ্ৰ মোদী আৰু ধৰ্মেন্দ্ৰ প্ৰধানৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হ'ব। ইপিনে প্ৰতিবাদস্থলীৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাসহ কেইবাগৰাকী সদস্যক আটক কৰে আৰক্ষীয়ে। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ এই প্ৰতিবাদী কাৰ্যসূচীত সহযোগ কৰে ৰাইজৰ দল আৰু জাতীয় যুৱ বাহিনীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।